নমস্কার, নিউজ এইটিন অসমৰ ডিজিটেল সংস্কৰণ লোকেল এইটিনৰ দৰ্শকসকলক এগৰাকী বিশেষ আই দেখুৱাব বিচাৰিছোঁ, যিগৰাকী আই আশীৰ ঊৰ্ধৰ। তেখেতে এগৰাকী ব্যক্তিক নিজৰ মনৰ পৰা ভাল পায় বাবে তেখেতে গোসাঁই থাপনাত যিকেইটা গোসাঁইৰ বাবে আগবঢ়াই অৰিহণা, সেই অৰিহণা গীত থকা এতিয়া ডিব্ৰুগড় লোকসভা সমষ্টিৰ অসম জাতীয় পৰিষদৰ সমৰ্থিত প্ৰাৰ্থী লুৰিণজ্যোতি গগৈৰ বাবে আগবঢ়াইছে, অতি মৰমেৰে আগবঢ়াইছে এগৰাকী আইতাই। তেখেতেনো কিয় এই টকাকেইটা আগবঢ়াইছে সেই সন্দৰ্ভত আমি আজি বিশেষ প্ৰতিবেদন আগবঢ়াইছোঁ, চাওঁ আহকচোন। সমগ্ৰ ৰাজ্যতে এতিয়া নিৰ্বাচনী বতাহ বলিছে। অসমৰ বিশেষকৈ ডিব্ৰুগড় লোকসভা সমষ্টিক লৈ সকলোৰে দৃষ্টি নিবদ্ধ আছে। অসম জাতীয় পৰিষদৰ সমৰ্থিত প্ৰাৰ্থী লুৰিণজ্যোতি গগৈক এগৰাকী আশী ঊৰ্ধৰ আইতাই নিৰ্বাচন খেলিবলৈ বুলি আগবঢ়ালে গোসাঁই ঘৰৰ থাপনাত এটকা দুটকাকৈ আগবঢ়োৱা সাঁচি থোৱা খুচুৰা পইচা। এই ঘটনাই এতিয়া তিনিচুকীয়াত চৰ্চা লাভ কৰিছে। তিনিচুকীয়া জিলাৰ বৰদলৈ নগৰৰ নিবাসী আশী ঊৰ্ধৰ আইগৰাকীৰ নাম হৈছে স্বৰ্ণলতা বৰুৱা। বৰ্তমান বৃদ্ধাৱস্থাত বৰুৱাই বাতৰি কাকত, দূৰদৰ্শনত সততে লুৰিণজ্যোতি গগৈ খবৰ লৈ থাকে আৰু দৈনিক নিজৰ গোসাঁই থাপনাত সেৱা লৈ জাতীয় পৰিষদৰ প্ৰাৰ্থীগৰাকীক আশীৰ্বাদ প্ৰদান কৰে হৃদয়ৰ নিভৃত কোণৰ পৰা। দেখিবলৈ পোৱা যায় দেশত নিৰ্বাচন খেলিবলৈ ৰাজনৈতিক দলসমূহক ডাঙৰ ডাঙৰ প্ৰতিষ্ঠানসমূহে কোটি কোটি টকা বৰঙণি প্ৰদান কৰে, কিন্তু লুৰিণ গগৈক আইতাগৰাকীয়ে দিয়া খুচুৰা পইচাৰ বৰঙণি সঁচাকৈয়ে ব্যতিক্ৰম। সততে দেখিবলৈ পোৱা যায় যে দেশত নিৰ্বাচন খেলিবলৈ বিভিন্ন ৰাজনৈতিক দলসমূহক ডাঙৰ ডাঙৰ পুঁজিপতি প্ৰতিষ্ঠানসমূহে কোটি কোটি টকা বৰঙণি আগবঢ়ায়, কিন্তু তাৰ বিপৰীতে ধনবলৰ ক্ষেত্ৰত তেনেই সামান্য যেন লুৰিণজ্যোতি গগৈক আইতাগৰাকীয়ে দিয়া খুচুৰা পইচাৰ বৰঙণিয়ে বৰ্তমানৰ ডিব্ৰুগড়ৰ ৰাজনৈতিক ক্ষেত্ৰত ব্যতিক্ৰম দিশৰ সৃষ্টি কৰিছে। এয়া জাতীয়তাবাদী সত্তাৰ গৰাকী লুৰিণ গগৈলৈ আইগৰাকীৰ অগাধ ভালপোৱা আৰু আন্তৰিকতা। আজি কেইবা বছৰ আৰু তাৰ আগবছৰ এতিয়া নিয়ে তাৰমানে ৰাজনীতি যেন নামিলে, তেওঁ পইচা পাতি থকাটো ধুনীয়াকৈ জিকি যায়, নাইকিয়া কালটো নিজিকিলে। আৰু এতিয়াও জাতীয় পৰিষদত সোমাই আছে, মোৰ ভাল লাগিছে, সেইকাৰণে বহুদিনৰ পৰা গোটাই থোৱা পইচাকেইটা আৰু ধুনীয়াকৈ দি দিওঁ। সেইকাৰণে তেওঁলোকে পম পঠিয়াই দিলোঁ ল'ৰা হাতত, লৈ তেখেতে নিবলৈ বেয়া পাইছিলে, তেনেহ'লে পাছলৈ 150,000 কমিব। মই গোসাঁই ঘৰত থৈ দিওঁ, গোসাঁই ঘৰত থৈ দিওঁ, তাৰপিছত গোসাঁই ঘৰৰ পৰা উলিয়াই দিলেহে দিছোঁ মই, থৈ দিওঁ বোলো, ভাল কামত দি দিলে ভাল লাগিব। এতিয়া তেওঁক দি দিলোঁ, মোৰ মনটোৱে ভাল লাগিছে, খুব ভাল লাগে, মই খুব আশীৰ্বাদ দি থাকোঁ সদায়। লগ পাইছেনে? লগ মানে ফটো চুটাই পাইছোঁ আৰু টিভিত কৈ থাকে নহয়। ওচৰৰ পৰা লগ পাইছিলে আজিলৈ? ওচৰৰ পৰা তেনেকৈ নাই পোৱা মই, কিন্তু আঁতৰৰ পৰাই পাই আছোঁ, তথাপি মোৰ মৰম বোলা বস্তুটো আছে তাৰ কাৰণে। যায় কেলৈ নাযায়, মই লৈ কৈ আছোঁ আহিব নেকি, বোলে আহিবলৈ সময়টো পোৱা নাইতো, মিটিং এচিঙে যে ঘূৰি ফুৰিছে ল'ৰাটো, মই বৰ আশীৰ্বাদ দি থাকোঁ, বৰ মৰম লাগে ল'ৰাটোলৈ, অন্য এটা আশীৰ্বাদেই দি থাকোঁ, তেওঁ ভাল হয় আৰু দেশখন তেওঁ চলাব পাৰিব যদি যেতিয়া ল'ৰাৰ নিচিনা ভাবোঁ, মোৰ ল'ৰা যেনেকুৱা সেইজনী তেনেকুৱা ভাবোঁ দেই, বৰ মৰম লাগে ল'ৰাটোক, তেওঁ আশীৰ্বাদটো মই দিয়েই থাকোঁ আৰু তেওঁ যেনেকৈয়ে আগবাঢ়িছে তেনেকেই ভগৱানে তেওঁক ৰক্ষা কৰক, আগবঢ়াই নিয়ক, সকলোৱে আশীৰ্বাদ কৰক, মোৰো আশীৰ্বাদ কৰি থাকিম, আশীৰ্বাদ কৰিয়ে আছোঁ ৰাতি দিনে তেওঁৰ কাৰণে, ভগৱানে তেওঁক আগবঢ়াই দিয়ক, মই অন্তৰৰ পৰা আশীৰ্বাদ দি থাকোঁ আৰু তেওঁ যেনেকৈ নামিছে তেনেকৈ তেওঁ সুফল হওক। ৰাতিপুৱা গধূলি মই তেওঁক আশীৰ্বাদেই দি থাকোঁ, ভগৱানে তেওঁক অঞ্জল কৰক, আগবঢ়াই দিয়ক। আশীৰ্বাদ দি ৰুণিজ্যোতিক, ৰুণিজ্যোতিক মই আশীৰ্বাদ দি থাকোঁ, ভগৱানে তেওঁক আগবঢ়াই দিয়ক, যেনেকেই নামিছে ৰাজনীতিত তেনেকেই ফল, একদম ধুনীয়াকৈ কয় মনে, সদায় আশীৰ্বাদ কৰি থাকোঁ নহয় তেওঁ কৰা নাই,
সদায় আশীর্বাদ কৰি থাকক, সেইকাৰণে তেওঁ ভগৱানে মানে আগবঢ়াই নিয়ক আৰু দেশখন বচক তেওঁ। বহুত আগৰ পৰা লুৰিণ জ্যোতিৰ প্ৰতি মৰম আৰু ভাবে লুৰিণ জ্যোতি গগৈ কেতিয়াও ৰাইজক প্ৰতাৰণা নকৰে, নঠগে, এই কথাটো কৈ থাকে সদায়। এই কথাখিনি মায়ে কয়। সেইদিনা যিহেতু এখন নিৰ্বাচনী সভালৈ লাইব্ৰেৰীত মই যাব বিচাৰিছোঁ আৰু মাক নিয়াটো সম্ভৱ নহয়, মায়ে মানে সেই পইচাকেইটা লুৰিণ জ্যোতি গগৈক দিব বিচাৰে, মনৰ পৰা আশীৰ্বাদ আৰু মানে হয় খুব সাঁচতীয়া পইচা এটা, বৰ পৰিমাণ কম কিন্তু এইটো কথা ডাঙৰ কথা নহয়। ডাঙৰ কথাটো হ'ল কি, মায়ে যিধৰণে আশা কৰিছে, ভাবিছে যে এয়া মোৰ বহুত ডাঙৰ আশীৰ্বাদ তাৰ বাবে, গতিকে মই ভাবিছোঁ সেই পইচাকেইটা মাক নিৰাশ নকৰিলোঁ, মই গৈ যিহেতু মাৰ ভৰিৰ যথেষ্ট বিষ, যাব নোৱাৰে, মই নিজে গৈ আমাৰ সভাপতিৰ হাতত অৰ্পণ কৰিলোঁ। আৰু মই ভাবোঁ এইখিনি মৰম এই সময়ত যথেষ্ট, এইখিনি আশীৰ্বাদ অসমৰ ৰাইজৰ আছে আৰু মোৰ মাৰ দৰে বহুত মাতৃয়ে আস্থাৰে বাট চাইছে, আশাৰে বাট চাইছে লুৰিণ জ্যোতি গগৈৰ বাবে।